নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ গিভ আপ এডুলৈ স্বাগতম জনাইছোঁ। আজি এটা বিশেষ তথ্য লৈ পেলাই ভিডিঅ'টো বনোৱা হৈছে ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ তথ্য লৈ। যিটো পৰীক্ষা 2019 চনৰ আৰু 2020 চনৰ বাবে কণ্ডাক্ট হৈছিলে SSC অৰ্থাৎ কম্বাইণ্ড গ্ৰেজুৱেট লেভেল এক্সাম কণ্ডাক্ট কৰা হৈছিলে 2019 চনত, আৰু এতিয়া 2020 চনত তেওঁলোকে ৰিজাল্ট দিছে 1 জুলাই দিনা। আৰু 1 জুলাই দিনা যিখিনি ৰিজাল্ট দিছে, এই তথ্য আমি এতিয়া চাম। আহকচোন চাওঁ। আচলতে 4খন লিষ্ট তেওঁলোকে আপডেট কৰিছে। এই 4খন লিষ্ট কি কি আছিলে আহকচোন চাওঁ। এইখিনিতে মই কৈ থ'ব বিচাৰিছোঁ, সকল ছাবস্ক্ৰাইবাৰে বৰ্তমান মোৰ চেনেলটো চাই আছে তেওঁলোকক কৈ থ'ব বিচাৰিছোঁ যে মোৰ চেনেলটোৰ জৰিয়তে মই SSC CGL CHSL বেংকিং আৰু অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে বিভিন্ন ধৰণৰ ভিডিঅ' কোৰ্চ বনাই থাকোঁ। সেয়েহে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আহকচোন চাওঁ। ইয়াতে AAO Tier 1ৰ দিয়া হৈছে, Tier 1ৰ ৰিজাল্ট দিছে, আৰু ফৰ ৰিপেয়াৰিং Tier 2 এণ্ড Tier 3, JSO দিছে, আৰু ষ্টেটিষ্টিকেল ইনভেষ্টিগেটৰ আৰু দিছে নৰ্দাৰ্ণ ৰিজনৰ কোৱালিফাইড আৰু আদাৰ দেন নৰ্দাৰ্ণ ৰিজনৰ কোৱালিফাইড। এতিয়া তেওঁলোকে ইয়াতে ৰাইট আপ আৰু ৰিজাল্ট দি দিছে। সেয়েহে অনুগ্ৰহ কৰি ইয়াৰ যিখিনি PDF আছে আপোনালোকে ডাউনলোড কৰিব লাগিব, আৰু লগে লগ আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যনৰ ৰোল নম্বৰ আছে সেই জৰিয়তে আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব। আজিৰ তথ্যটো ইমানখিনিয়ে আছিলে। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পাইছে, অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰি পেলাই দিহা পৰামৰ্শ জনাব, এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু যদি SSC CGL Tier 2 আৰু Tier 3 বিষয়ে আপোনালোকে কিবা জানিব বিচাৰিছে, আৰু এই ধৰণে বুক লিষ্ট বা অন্যান্য কিবা তথ্যৰ বাবে যদি আপোনালোকে কিবা ভিডিঅ' বিচাৰিছে, অনুগ্ৰহ কৰি কমেণ্টৰ জৰিয়তে মোক জনাব। ধন্যবাদ।